মাজত মাথো আৰু এটা দিন মুকলি হ'ব বহু প্ৰতীক্ষিত মালিগাঁও উৰণ সেতু। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব সেতুখন। আপুনি যদি জালুকবাৰীৰ দিশৰ পৰা মালিগাঁও হৈ ভৰলুমুখ অথবা ভৰলুমুখৰ দিশৰ পৰা মালিগাঁও হৈ জালুকবাৰীলৈ প্ৰায়ে যাত্ৰা কৰে, তেন্তে আপোনাৰ বাবে সুখবৰ। দীৰ্ঘদিনীয়া জল্পনা কল্পনাৰ অন্ত পেলাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কাইলৈ আবেলি 4:30 মুকলি কৰিব মালিগাঁও উৰণ সেতু। উদ্বোধনী অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ সৈতে উপস্থিত থাকিব ৰাজ্য চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা তথা জলসিঞ্চন বিভাগৰ মন্ত্ৰী অশোক সিংঘল। গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইন ওজা, দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰা, পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা। উল্লেখ্য যে উদ্বোধনৰ প্ৰাক্ষণত অতি সুন্দৰকৈ সজাই তোলা হৈছে সেতুখন। বহু চিত্ৰশিল্পীৰ ৰং তুলিকাৰ পৰশেৰে এক অনন্য ৰূপ লাভ কৰিছে নৱনিৰ্মিত উৰণ সেতুখনে। তেওঁলোকে ইয়াৰ ৰেলিঙৰ দেৱালত ৰামধেনুৰ বিভিন্ন আকৃতি অংকন কৰিছে। উল্লেখ্য যে সেতুখনৰ পাণ্ডু সংযোগী তিনিআলিৰ জাংচনত সাংকেতিক দৃষ্টিৰ স্থাপন কৰা হৈছে এটা গ্লোব। ইয়াৰ উপৰি দলঙৰ তলৰ খুঁটাসমূহত অংকন কৰা হৈছে অসমীয়া বাদ্যযন্ত্ৰ। লোক সংস্কৃতিৰ বিভিন্ন সমল তথা অৰণ্যত থকা আপুৰুগীয়া বন্যপ্ৰাণীসমূহৰ আকৰ্ষণীয় প্ৰতিচ্ছবি। 2.6 কিলোমিটাৰ দৈৰ্ঘ্যৰ 4-লেনযুক্ত এই সেতুখন হৈছে পথৰ ওপৰত অৱস্থিত অসমৰ দীৰ্ঘতম উৰণ সেতু। জালুকবাৰীৰ দিশৰ পৰা সেতুখনৰ এটা অংশ নামি গৈছে পাণ্ডু অঞ্চললৈ। ৰাজ্য চৰকাৰৰ স্ব-অগ্ৰাধিকাৰ পুঁজিৰ অধীনত লোক নিৰ্মাণ বিভাগে 420.75 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই সেতুখন সম্পূৰ্ণ হ'বলৈ 36 মাহৰ সময় ধাৰ্য কৰা হৈছিল যদিও মাত্ৰ 28 মাহতে সম্পূৰ্ণ হৈ উঠিল নিৰ্মাণৰ কাম। বুধবাৰে শুভ উদ্বোধন হ'বলগীয়া এই উৰণ সেতুখনে গুৱাহাটী মহানগৰীৰ যানজঁট হ্ৰাস কৰাৰ আশাত উৎসাহিত মালিগাঁওবাসী। মালিগাঁৱৰ পৰা ৰকিবৰ ৰহমানৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।